তিনিজন বন্ধুৰ প্ৰচেষ্টাৰ এখন আলোচনী য'ত আপোনালোকে সাহিত্য চৰ্চাৰ সুযোগ পাব পাৰে আৰু লগতে আপুনি যদি মডেল হ'ব বিচাৰিছে তেতিয়াহ'লে তাতো পাব এক সুবৰ্ণ সুযোগ আজি আপোনালোকৰ বাবে লৈ আহিছো এখন সুন্দৰ আলোচনীৰ কথা তেতিয়াহ'লে পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰো আহক নমস্কাৰ বন্ধুসকল মই মৃদুস্মিতাই মোৰ চেনেল আছামিজ বুক টিউবৰলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো মই ইয়াত অসমৰ বিভিন্ন কিতাপৰ বিষয়ে আলোচনা কৰো যেনে নাটক গল্প উপন্যাস ইত্যাদি আৰু মোৰ চেনেলটোলৈ যদি আজি আপোনালোক প্ৰথমবাৰৰ বাবে আহিছে তেতিয়াহ'লে চেনেলটো সাবস্ক্ৰাইব কৰিব কিতাপ ভাল পোৱা কোনোবা মানুহ থাকিলে মোৰ ভিডিঅ'টো নিশ্চয়কৈ শ্বেয়াৰ কৰি দিব আৰু বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব যাতে মই দিয়া প্ৰত্যেকটা ভিডিঅ' মই আপলোড কৰাৰ লগে লগে আপোনালোকে তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই আপোনালোকক কৈ দিওঁ যিসকল ব্যক্তিয়ে বিচাৰি আছে যে তেখেতসকলে নিজৰ সাহিত্য চৰ্চাৰ দিশত এখোজ আগবাঢ়ি যাব বুলি তেতিয়াহ'লে তাৰ বাবে লৈ আহিছোঁ মই এখন খুব ধুনীয়া আলোচনী আৰু এই আলোচনীখন মোলৈ পঠিয়াইছিলে অৰূপে আৰু অৰূপক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ মই মোৰ চেনেলৰ জৰিয়তে আশা কৰিছোঁ এই আলোচনীখন আৰু বহুত দিন যাতে আগুৱাই যায় আৰু খুব সফল এখন আলোচনী হিচাপে মানে অসমীয়া সাহিত্যত প্ৰতিষ্ঠিত হওক তাৰ কথাই কৈছোঁ এইখন আলোচনী হৈছে এইখন আজি লৈ আহিছোঁ আপোনালোকৰ কাৰণে খুব ধুনীয়া এখন আলোচনী যাৰ জৰিয়তে আপোনালোকে সুযোগ পাব পাৰে আপোনালোকৰ সাহিত্য চৰ্চা বা আপোনালোকৰ গল্প কবিতাৰ যি এক মানে আপোনালোকৰ নিজৰ সৃষ্টি তাৰ এক সোৱাদ এইখনৰ জৰিয়তে আপোনালোকে পাব পাৰে কেনেকৈ পাব মই কৈছোঁ এইখন হৈছে ৰামধেনু অসম ই আলোচনী ৰামধেনু অসম ই আলোচনীৰ কথা যেহেতু আপোনালোকক মই ক'বলৈ আহিছোঁ আজি মই কওঁ তিনিজন বন্ধু যাৰ নাম নৱজিত অৰূপ আৰু ৰাজীৱ তেখেতসকলে 2020 চনৰ 5 নৱেম্বৰ তাৰিখে নিজেও সাহিত্য চৰ্চা কৰিব আৰু আনেও যাতে সাহিত্য চৰ্চাৰ এখন ধুনীয়া প্লেটফৰ্ম পায় বিশেষকৈ আমি ডাঙৰ মানে আলোচনী এখনত ইমান পটককৈ নিজৰ লেখাবোৰ প্ৰকাশ কৰিব পৰাটো খুব এক বহুত ডাঙৰ কাম হৈ পৰে আৰু খুব ডাঙৰ ভাল লেখা ব্যক্তিসকলেহে মানে সেই ডাঙৰ আলোচনীসমূহত নিজৰ লেখাবোৰ প্ৰকাশ কৰিব পাৰে কিন্তু আমাৰ এই ৰামধেনু অসমীয়া আলোচনীয়ে আমাৰ বাবে এটা সুযোগ লৈ আহিছে যাতে আমি বিচৰা মানে আমাৰ সাহিত্য চৰ্চাৰ এখন প্লেটফৰ্ম যিখনৰ জৰিয়তে আমি আমাৰ সাহিত্য জগতত আমাৰ নিজৰ নামটো প্ৰতিষ্ঠিত কৰিব পাৰো ঠিক আছে মই এইখিনিতে আপোনালোকক কওঁ যে তেওঁলোকে যেহেতু বিচাৰিছিলে যে নিজৰ সাহিত্য চৰ্চাৰ জৰিয়তে তেওঁলোকৰো সাহিত্য চৰ্চা হওক আনৰো সাহিত্য চৰ্চা হওক তেতিয়াহ'লে তেখেতসকলে উলিয়ালে এখন আলোচনী যিখনৰ নাম হৈছে ৰামধেনু অসম ই আলোচনী যদিও ই আলোচনী এইখনে বৰ্তমান সময়ত আমাৰ সাহিত্য সমাজৰ পৰা ইমান ধুনীয়া মানে কি মানে সাপোৰ্ট পালে বা সহায় পালে ইমান ধুনীয়াকৈ মানে কি কৰিলে যে আদৰি ল'লে এই আলোচনীখনক তাৰ কাৰণে এইখনে প্ৰিণ্ট মিডিয়াটো মানে ছপা হিচাপে উলিয়াবলৈ আগবাঢ়ি আহিলে তেতিয়াহ'লে বিশেষখিনি কথা কোৱাৰ আগতে মই আপোনালোকক কৈ লওঁ যে মোৰ ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব তাৰ জৰিয়তে আপোনালোকে এইখন আলোচনীৰ আপোনালোকৰ বিভিন্ন মন পচন্দৰ গল্প অনুগল্প কবিতা বিভিন্ন যথোপযুক্ত আলোচনা প্ৰবন্ধ আদি আপোনালোকে এইখন আলোচনীলৈ প্ৰেৰণ কৰিব পাৰে তো ঠিক আছে মোৰ ডেছক্ৰিপশ্যনত গৈ পেলাই আপোনালোকে চেক কৰিলে ৱেবছাইট হওক ফোন নম্বৰ হওক বিভিন্ন ধৰণৰ যোগাযোগৰ মানে ঠিকনা আপোনালোকক দি দিম যাৰ জৰিয়তে গৈ পেলাই আপোনালোকে আপোনালোকৰ সাহিত্য চৰ্চাসমূহ কৰিব পাৰে বাৰু ঠিক আছে এইখিনিতে মই আপোনালোকক আপোনালোকে মোক সুধিব নহয় যে ধৰিলে মই প্ৰকাশ কৰিলোঁ এইখন আলোচনীৰ বস্তুবোৰ আমি কেনেকৈ পাম তেতিয়াহ'লে মই আপোনালোকক প্ৰথমতে কৈ থৈ দিওঁ যে আমাৰ অনলাইন শ্বপিঙৰ যিবোৰ মানে যোগাযোগৰ ব্যৱস্থা আছে সেই ব্যৱস্থাবোৰৰ মানে আমাৰ ফ্লিপকাৰ্ট আমাজন এইবিলাকত আপোনালোকৰ মানে আলোচনীখন প্ৰিণ্ট কৰি পেলাই আপোনালোকে লৈ আহিব পাৰে বা আপোনালোকে অনলাইন যোগেও এইখন আলোচনী পঢ়িব পাৰে হেতু এটা খুব ভাল আমি যদি পইচাটো খৰচ কৰি আনিব নোখোজো কিছু ক্ষেত্ৰত যেতিয়া আমাৰ প্ৰবলেম হয় তেতিয়া আমি অনলাইনো এইখন পঢ়িব পাৰো আৰু আপুনি ভাবে যে আপোনাৰ জীৱনত প্ৰথম লিখা কবিতাৰ এখন কিতাপ মোৰ ঘৰত ৰাখি থওঁ বুলি কবিতাটো প্ৰকাশ হোৱা আলোচনীখন তেতিয়াহ'লে আপোনালোকে অনলাইন শ্বপিং কৰি বা ডাক যোগে এইখন লৈ পেলাই এটা কম মূল্যত আপোনালোকে কিতাপখন আপোনাৰ ঘৰলৈ লৈ আহিব পাৰে বাৰু ঠিক আছে মই ডেছক্ৰিপশ্যনত নাম্বাৰ দি দিম আপোনালোকে হেয়াৰ জৰিয়তে যোগাযোগ কৰি ল'ব বাৰু ঠিক আছে এইখিনিতে অৰূপক মোৰ বহুত ধন্যবাদ এয়া ইমান ধুনীয়া সুন্দৰ আলোচনী এখন মোৰ পাঠকৰ ওচৰলৈ লৈ আহিবলৈ আপুনি দিয়াৰ বাবে আৰু তাতে মই এইখিনিতে কওঁ যে খুব এক সুন্দৰ প্ৰচেষ্টা তিনিজন যুৱকৰ আৰু আজিৰ সাহিত্যৰ সমাজে খুব আকোৱালি লৈছে ভাল লাগিছে ইয়াত
ইয়াত কি পাব আপোনালোকে কি সোৱাদ পাব এইখন আলোচনী সেইখিনিও আপোনালোকক ঠিক আছে আপোনালোকে ইয়াত পাব গল্প কবিতা প্ৰবন্ধ ধাৰাবাহিক উপন্যাস বা মোৰ চেনেলৰ জৰিয়তে যেনেকৈ এখন উপন্যাসৰ কথা খুব ধুনীয়াকৈ আলোচনা কৰা হয় ঠিক ইয়াতো আপোনালোকে এইখন আলোচনীত যদি কেতিয়াবা আপোনালোকে ঘৰলৈ লৈ আহে তেতিয়াও আপোনালোকে ধুনীয়াকৈ পঢ়িবলৈ পাব বাৰু এইখিনিতে মই আপোনালোকক এটা কথা কওঁ যে ইয়াতে আপোনালোকে সাক্ষাৎকাৰৰ বিষয়ে ধুনীয়াকৈ পঢ়িবলৈ পাব আৰু এইখন মই ভাবো এইখন আলোচনী এটা ইউনিক প্ৰচেষ্টা যেটো সাক্ষাৎকাৰৰ কথাও ইয়াত ধুনীয়াকৈ দিয়া হৈছে আমি প্ৰায় আগতে ৰেডিঅ' চেডিঅ'বোৰতহে আমি সাক্ষাৎকাৰবোৰ পাইছিলো বা লাহে লাহে নিউজ চেনেল বিলাকতো আমি পাওঁ আৰু এনেকুৱা ধৰণৰ বস্তুবোৰ তো ঠিক আছে আমি এয়াও পঢ়িবলৈ পাম সাক্ষাৎকাৰ ইয়াত প্ৰণৱ কুমাৰ বৰ্মন পল্লৱ দত্ত আৰু এনেকুৱা বিভিন্ন ধৰণৰ ব্যক্তিৰ খুব ধুনীয়া কথোপকথন ইয়াত ধুনীয়াকৈ ছপা কৰা হৈছে ইয়াত লিখি উলিওৱা হৈছে খুব ভাল লগা এটা বিষয় আৰু সাহিত্যৰ ক্ষেত্ৰত যিসকলে খুব মানে আগৰণুৱা তেওঁলোকে এই আলোচনীখনৰ লগত যোগাযোগ কৰিব পাৰে আৰু মই কওঁ কোনোবা এজনী ছোৱালী বা লৰাই যিগৰাকী মানে ব্যক্তিয়ে বিশেষকৈ মডেল হ'ব বিচাৰে বা ফ্ৰন্ট পেজত নিজৰ ফটোখন আনিব বিচাৰে মডেল হ'ব বিচাৰে তেওঁলোকৰ বাবে এটা খুব ধুনীয়া সুযোগ আছে এইখনত যদি আপোনালোকৰ এখন ফটো প্ৰেৰণ কৰে মই দিয়া যোগাযোগৰ নম্বৰত তেতিয়া হলে আপোনালোকে বেটুপাতত আপোনালোকৰ খুব ধুনীয়া ফটো এখন দেখিবলৈ পাব কিতাপখনৰ খুব ভাল লাগিব নিজকে যেতিয়া চাব হেই ইয়াৰ জৰিয়তে আৰু এইখিনিতে মোৰ এক খুব বেয়া লগা কথা এটা মই আপোনালোকক কৈ দিওঁ যে এইখন আলোচনীৰ কথা আপোনালোকক মই আগতেই ক'ব লাগিছিলে কিয়নো বহুত দিনৰ আগতে মোক পঠিয়াই দিছিলে কিন্তু বিশেষ মোৰ প্ৰবলেমৰ কাৰণেহে বনোৱা হোৱা নাছিলে সেইটো মোৰ সবৰে আগতে মানে কি আৰু ক্ষমা খোজাৰ দৰে খুজিছো কিয়নো মোৰ ভুলৰ কাৰণে ধৰিলে আপোনালোকৰ এনেকুৱা ধৰণৰ সুযোগ এটাৰ পৰা আপোনালোকে অত্ত দিনে মানে আঁতৰি আছিলে তেতিয়া হলে আপোনালোকে খুব ধুনীয়াকৈ ইয়াত আপোনালোকৰ লেখাবোৰ প্ৰেৰণ কৰিব পাৰে আৰু মই ভাবো এটো এটা খুব ধুনীয়া প্ৰচেষ্টা আমাৰ নৱপ্ৰজন্মই যদি এনেকুৱা এটা মানে এনেকুৱা এটা প্ৰচেষ্টাত যদি নিজকে অংশগ্ৰহণ কৰাই পেলাই লেখা মেলাবোৰ ধুনীয়াকৈ আগুৱাই লৈ যাব পাৰে আৰু বিশেষকৈ ময়ো বহুত কেইটা লেখা মেলা মোৰ নহয় বেলেগৰো লেখা মেলা আনিয়াত মই দিছো আপোনালোকে অনলাইন জৰিয়তেও এইখন পঢ়িব পাৰে প্ৰিন্ট হিচাপেও আপোনালোকে পঢ়িব পাৰে আপোনালোকৰ লেখা মেলা প্ৰদান কৰিব পাৰে আৰু মানে মই কৈছো আৰু খুব ভাল লগা এটা বিষয় মানে যত আপোনালোকক মানে ডুবি ৰাখিব পাৰে হেতুই হৈছে সাহিত্য আৰু বিশেষকৈ মই কওঁ যিসকল ডাঙৰ সাহিত্যিকৰ আপোনালোকে উপন্যাস দেখিব প্ৰায় আগতে আলোচনীসমূহত ধাৰাবাহিকভাৱে নিজৰ উপন্যাসসমূহ প্ৰেৰণ কৰাৰ পাছতহে মানে কিতাপ আকাৰে পিছত ছপা কৰি লয় আৰু কি হয় বহুত সাহিত্যিকৰ আগৰ সাহিত্যিকে প্ৰথমে কিন্তু কিতাপ লিখাৰ আগতে আলোচনী সমূহত নিজকে মানে মনোনিবেশ কৰি দিয়ে প্ৰথমে আলোচনী সমূহত লিখে তাৰ পাছতহে কিতাপ আকাৰে উলিয়ায় এনেকুৱা ধৰণৰ বহুত ঘটনা আপোনালোকে পঢ়িবলৈ পাব বাৰু যিয়েই নহওক খুব ভাল লাগিলে এইখন আলোচনীৰ কথা গম পায় বা মই আপোনালোকক জনাই মোৰ খুব ইচ্ছা আছিল যে মোৰ পাঠকসকলে যদি বিচাৰে যে লিখা মেলা কৰিবলৈ বা মোৰ দৰ্শকসকলে যদি বিচাৰে যে এনেকুৱা এখন আলোচনীৰ বিষয়ে জানিবলৈ যিয়ে মানে অকণ ব্যতিক্ৰম বা খুব ভাল আৰু ই এক ছপা মিডিয়ালৈকো আহিবলৈ সক্ষম হৈছে অসমৰ ৰাইজে ইমান ধুনীয়াকৈ আকোৱালি লৈছে খুব ভাল লগা এক বিষয় আৰু এনেকৈ ইয়াৰ জয়যাত্ৰা আগুৱাই যাওক বুলি মই কামনা কৰিলো আপোনালোকে মই দিয়া ডেসক্ৰিপচনত লিংকত গৈ ইয়াত কিন্তু জয়েন হ'বলৈ নাপাহৰিব আৰু আপোনালোকৰ লিখা মেলাবোৰ নাম্বাৰটোৰ জৰিয়তে আপোনালোকে প্ৰেৰণ কৰিবলৈ চেষ্টা কৰিব আৰু খুব ধন্যবাদ প্ৰত্যেকজন ব্যক্তিলৈ যিসকলে এতিয়াৰ পৰাই লিখিবলৈ আৰম্ভ কৰিছে বা লিখি আছে তেওঁলোকে আপোনালোকে প্ৰেৰণ কৰি দিয়ক আপোনালোকৰ লেখাটো খুব ভাল লাগিলে আপোনালোকৰ লগত এই বিষয় মই শেয়াৰ কৰি তেতিয়া হলে প্ৰথম কথাটো মই কৈলওঁ যে ব্লগবিলাকত বহুত ভিউজ আহে এটো ডাঙৰ কথা নহয় কিন্তু মই এনেকৈ বনাই পেলাই সুখী পৰা বিদায় মাগিছো কিবা যদি আপোনালোকে মোৰ পৰা জানিব বিচাৰে তেতিয়া হলে নিশ্চয়কৈ মোৰ চেনেলত গৈ কমেন্ট এটা কৰিব আজি ভিডিওটো চাই কেনে পালে হেতু ক'বলৈ নাপাহৰিব তেতিয়া হলে আৰু ধুনীয়া উপন্যাস লৈ আপোনালোকৰ ওচৰলৈ আহিম বুলি প্ৰতিশ্ৰুতি দি মই মৃদুস্মিতাই বিদায় মাগিছো নমস্কাৰ ধন্যবাদ